শীতৰ আগমনৰ লগে লগে মাজুলীৰ নৈ বিল জলাশয়ত পৰিছেহি পৰিভ্ৰমী পক্ষী। সুদূৰ চাইবেৰিয়া, অষ্ট্ৰেলিয়া, জাপান, দক্ষিণ আফ্ৰিকা, দক্ষিণ কোৰিয়াৰ পৰা আহিছে বিদেশী পক্ষী। পৰিভ্ৰমী পক্ষীৰ আগমনে নৈৰ ওপৰত জিলিকাই তুলিছে মাজুলী। আগমন ঘটিছে দেশী বিদেশী পৰ্যটকৰ দল। মাজুলীৰ সৌন্দৰ্যত মোহাচন্ন হৈ পৰিছে ইজৰাইলৰ এইগৰাকী সংগীত শিল্পী। খুব সুন্দৰ দৃশ্য আমি দেখুৱাইছোঁ এনেদৰে, আৰু দেশী বিদেশী পৰ্যটকৰ আগমনৰ স্থলী হৈ পৰিছে এতিয়া মাজুলী, যিহেতু শীতৰ আগমন ঘটিছে আৰু ইয়াৰ লগে লগে মাজুলীৰ বিল জলাশয়সমূহত পৰিভ্ৰমী পক্ষী বিচৰণস্থলীলৈ পৰিণত হৈছে। সুদূৰ চাইবেৰিয়া, অষ্ট্ৰেলিয়া, জাপান, দক্ষিণ আফ্ৰিকা আৰু দক্ষিণ কোৰিয়াৰ পৰা এইসমূহ পক্ষী আহিছে বিদেশী পক্ষী, আৰু পৰিভ্ৰমী পক্ষীৰ আগমনে এতিয়া জিলিকাই তুলিছে মাজুলী। মাজুলীৰ সৌন্দৰ্যত মোহাচন্ন হৈ পৰিছে দেশী বিদেশী পৰ্যটকসকল, আৰু পৰ্যটকৰ আগমন ঘটিছে এনেদৰে ইজৰাইলৰ এগৰাকী সংগীত শিল্পীও এনেদৰে মাজুলীৰ প্ৰেমত পৰা পৰিলক্ষিত হৈছে। ইমান ধুনীয়া ধুনীয়া সুৰীয়া মাত শুনিবলৈ পায় ৰাতিপুৱা শুই উঠিয়ে হওক, গধূলিয়ে হওক, আৰু তাৰ ফলত মাজুলীভাষী সাৰ পাই উঠে, আৰু লগতে পৰ্যটকসকল আহে, আহি পেলাই তেওঁলোকেও অতি ভাল পায় কাৰণ তেওঁলোকে সেইটো ঠাইত তেনেকুৱা পক্ষী দেখিবলৈ নাপায় আৰু তেওঁলোকৰো মন আনন্দিত হৈ উঠে। I love Mazuli very much. It's very, very beautiful place, all green and flowers. Yeah, it's very good season. Everybody should come to Mazuli, enjoy the view, enjoy the place, enjoy the people, very loving people. And Mazuli is the best. এটা সঁচাকৈয়ে খুব সুন্দৰ পৰিৱেশ, আৰু এই পৰিৱেশটো উপভোগ কৰি আমাৰ খুব ভাল লাগে। আমি মাজুলীবাসী হিচাপে আমি গৌৰৱ অনুভৱ কৰোঁ ইয়াক লৈ। ডিব্ৰুগড়ৰ দেওধাই বঙালী গাঁৱৰ নৃশংস হত্যাকাণ্ড। তিনি সন্তানৰ মাতৃক ডিঙি চেপি হত্যা কৰিলে স্বামীয়ে। দীপক মাঝি নামৰ লোকজনৰ বিৰুদ্ধে পত্নী হন্তাৰ অভিযোগ। পত্নীক হত্যা কৰি মৰাণ আৰক্ষী থানাত আত্মসমৰ্পণ অভিযুক্ত দীপক মাঝিৰ কোৱা পাতিতে পত্নীক ডিঙি চেপি হত্যা কৰাৰ পিছতে অঞ্চলজুৰি সৃষ্টি হৈছে তীব্ৰ চাঞ্চল্য। ডিব্ৰুগড়ৰ দেওধাই বঙালী গাঁৱত এই নৃশংস হত্যাকাণ্ড ঘটনা। তিনি সন্তানৰ মাতৃক ডিঙি চেপি অতি নৃশংসতাৰে হত্যা কৰিছে স্বামীয়ে। দীপক মাঝি নামৰ লোকজনৰ বিৰুদ্ধে পত্নী হন্তাৰ অভিযোগ আৰু পত্নীক হত্যা কৰি মৰাণ আৰক্ষী থানাত আত্মসমৰ্পণ কৰিছে অভিযুক্ত দীপক মাঝিয়ে কোৱা পাতিতেই ডিঙি চেপি হত্যা কৰাৰ অভিযোগ উত্থাপিত হৈছে। ইয়াৰ পিছতে অঞ্চলজুৰি সৃষ্টি হৈছে চাঞ্চল্য। দেখিবলৈ পোৱা গৈছে এনেদৰে এক হত্যাকাণ্ডৰ অভিযোগ উত্থাপিত হৈছে স্বামীৰ বিৰুদ্ধে, আৰু এগৰাকী স্বামী দীপক মাঝি, যোনে নিজ পত্নীক কোৱা পাতিতে হত্যা কৰিছে অতি নৃশংসতাৰে ডিঙি চেপি হত্যা কৰাৰ পিছত তেওঁ নিজকে আত্মসমৰ্পণ কৰিছে মৰাণ আৰক্ষী থানা। তিনি সন্তানৰ পত্নী কি কাৰণে এনেদৰে হত্যা কৰিলে সেয়া এতিয়ালৈকে জানিব পৰা হোৱা নাই, যদিও আৰক্ষীৰ ওচৰত গৈ আত্মসমৰ্পণ কৰিছে হত্যাকাৰীয়ে। তাতে দেউতা বঙালী গাঁৱত দেৱী মাঝি বুলি মানুহ এগৰাকীক তেওঁ নিজৰ স্বামী দীপক মাঝিয়ে নিশা ডিঙি চেপি হত্যা কৰিলে, কৰি পিনি তেওঁ মানুহজনে নিজে আহি থানাত আত্মসমৰ্পণ কৰিলে, আৰু এইটো সংক্ৰান্তত আমি গৈ ডেড বডি তাতে চালোঁ। চাই মেলি আমি ঘৰৰ মানুহকো সোধপোছ কৰিলোঁ। তেখেতসকলেও কৈছে যে কালি যোৱা নিশা আমি কোনো হাই কাজিয়া বা তেনেকুৱা হোৱা গম পোৱা নাই, কিন্তু সিহঁতৰ গেট ঘনীয়েকৰ মাজত কি কাজিয়া লাগে বুলি তেওঁ হত্যা কৰিলে সেইটো বিষয়ে নাজানে। গতিকে এইটো সেইকাৰণে আমাৰ মানুহজন ইতিমধ্যে থানাত এৰেষ্ট হৈছে। তেখেতক আমি ভালকৈ সোধপোছ কৰিম কি কাৰণে হত্যা কৰিলে। পশ্চিমবংগৰ আলিপুৰৰ দুই দুৰ্ধৰ্ষ চোৰাং চিকাৰীক আটক কৰা হৈছে। আলিপুৰ দুৱাৰ এছ টি এফৰ জালত পৰিছে দুই চোৰাং চিকাৰী। ভিতৰৰ দুই চোৰাং চিকাৰী হৈছে দীপক প্ৰধান আৰু দীপেন ৰায়। আলিপুৰৰ জয়নগৰৰ পৰা দুয়োটা আটক কৰিছে। অসমৰ চোৰাং চিকাৰীৰ সৈতে ভিতৰৰ দুই চোৰাং চিকাৰীৰ সম্পৰ্ক থকাৰ সন্দেহ কৰা হৈছে। ভিতৰৰ দুই চোৰাং চিকাৰীৰ পৰা এছ টি এফে জব্দ কৰিছে গড়ৰ খৰ্গকে ধৰি বহু আপত্তিজনক সামগ্ৰী। পুনৰবাৰ জনাই আছো, পশ্চিমবংগৰ আলিপুৰৰ দুই দুৰ্ধৰ্ষ চোৰাং চিকাৰীক আটক কৰা হৈছে। আলিপুৰ দুৱাৰ এছ টি এফৰ জালত পৰিছে দুটাকৈ চোৰাং চিকাৰী। দুটা দুই চোৰাং চিকাৰী হৈছে দীপক প্ৰধান আৰু দীপেন ৰায়। আলিপুৰৰ জয়নগৰৰ পৰা দুয়োকে আটক কৰিছে। অসমৰ চোৰাং চিকাৰীৰ সৈতে এই দুই চোৰাং চিকাৰীৰ সম্পৰ্ক থকাৰ সন্দেহ প্ৰকাশ কৰিছে আৰক্ষীয়ে। দুটা দুই চোৰাং চিকাৰীৰ পৰা এছ টি এফে জব্দ কৰিছে গড়ৰ খৰ্গসহ বহু আপত্তিজনক সামগ্ৰী।
জলপাইগুড়ির জালনুত বনোয়া মেশিন উদ্ধার করা হয়েছে। বন্যপ্রাণী টাস্ক ফোর্সে জালনুত বনোয়া মেশিন সহ গ্রেপ্তার করেছে পাঁচজনক। জব্দ করা মেশিনের জড়িয়ে অতি কম সময়তে প্রিন্টিং করা হয় জালনুত। ইফালে গ্যাং অফ ফাইভরপর জালনুত বনোয়া মেশিনের জব্দ করা হয়েছে বন্দরও, হাতির দাঁতর বন্যপ্রাণী অঙ্গ সরবরাহর বহু চাঞ্চল্যকর ভিডিও। জলপাইগুড়ির জালনুত বনোয়া এয়া মেশিন আমি দেখাইছো, এই মেশিন ইতিমধ্যে জালনুত বনোয়া এই মেশিন উদ্ধার করা হয়েছে। বন্যপ্রাণী টাস্ক ফোর্সে জালনুত বনোয়া মেশিন সহ পাঁচজনক আটক করেছে। জব্দ করা মেশিনের জড়িয়ে অতি কম সময়তে প্রিন্টিং করা হয় জালনুত। ইফালে গ্যাং অফ ফাইভরপর জালনুত বনোয়া মেশিনের জব্দ করেছে বনরৌ, হাতির দাঁতর বন্যপ্রাণী অঙ্গ সরবরাহর বহু চাঞ্চল্যকর ভিডিও। কেনেদরে নির্মাণ করা হয় জালনুত সেয়া এই ভিডিওটোত আপনাদের প্রত্যক্ষ করেছে। গ্যাং অফ ফাইভ এটা পড়েছে আরক্ষীর জালত, কেনেদরে এইসমূহ জালনুত প্রস্তুত করে সাধারণ রাইজক আবহাওয়া ভাড়ে সেয়া দৃশ্য ইতিমধ্যে আপনাদের প্রত্যক্ষ করেছে। এক্সক্লুসিভ দৃশ্য সয়া জালনুত বনোয়া মেশিন উদ্ধার করা হয়েছে এনেদরে, আর ইয়ার আড়ত জড়িত গ্যাং অফ ফাইভক ইতিমধ্যে আরক্ষী আটক করেছে। বহু চাঞ্চল্যকর ভিডিও ইতিমধ্যে উদ্ধার করা হয়েছে, কেনেদরে বনোয়া হয় জালনুত। জলপাইগুড়ি চলোৱা এক অভিযানত ইতিমধ্যে জালনুত বনোৱা এই মেশিনটো উদ্ধার করা হয়েছে, এই মেশিন সহ পাঁচজনক গ্রেপ্তার করেছে আরক্ষী। আর জালনুত বনোৱা ঘাটি উচ্ছেদ করা হয়েছে, কিমান দিনের পর এনেদরে জালনুত বনায় থাকা হয়েছে সেখানে নিশ্চয় আরক্ষীর অনুসন্ধান পোহরে আসব। বন্যপ্রাণী টাস্ক ফোর্সে জালনুত বনোৱা মেশিন সহ পাঁচজনক আটক করেছে। মেশিনের জড়িয়ে অতি কম সময়তে প্রিন্টিং করা হয় জালনুত, অতি কম সময়ের ভিতরতে হুবহু নকল টাকা ওলাই আহে এনেদরে মেশিনের খমখমিয়া নোট ওলাই আহে। আর গ্যাং অফ ফাইভরপর জালনুত বনোৱা মেশিনের জব্দ করা হয়েছে বনরৌ, হাতির দাঁতর বন্যপ্রাণী অঙ্গ সরবরাহর বহু চাঞ্চল্যকর ভিডিও, কেতবোর বহু চাঞ্চল্যকর ভিডিও উদ্ধার করা হয়েছে। কেনেদরে সুইচ এটা মাত্র রঙা বটন টিপি দিলেই কেনেদরে খমখমায় এয়া জালনুত ওলাই আহে। সাধারণ লোকে হয়তো মনিব নোৱাৰিব কোনখন আসল নোট বা কোনখন নকল নোট, যেহেতু এনেদরে হুবহু আসল নোটর নিচিনাকৈ এনেদরে 500 টাকা খমখম নয়া নোট ওলাই আহিছে। আর জালনুত বনোৱা এই মেশিনটো জব্দ করার গ্যাং অফ ফাইভ যি ইয়াত জড়িত হয়ে পড়েছিল পাঁচজন যুবক আটক করা হয়েছে, জব্দ করা হয়েছে বনরৌ, হাতির দাঁতর বন্যপ্রাণী অঙ্গ সরবরাহর বহু চাঞ্চল্যকর ভিডিও। উত্তর পূর্বাঞ্চলের উচ্চ শিক্ষার প্রাণকেন্দ্র গুৱাহাটী বিশ্ববিদ্যালয় চৌহদত লাচিত দিবসের দিনাই উন্মোচন করা হল জাতির শৌর্য বীর্যর প্রতীক মহাবীর লাচিত বরফুকনের প্রতিমূর্তি। 1961 চনতে স্থাপিত হওয়া লাচিত বরফুকন ছাত্রবাসের সম্মুখত নির্মাণ করা প্রায় 18 ফুট ওখ প্রতিমূর্তি উন্মোচন করে গুৱাহাটী বিশ্ববিদ্যালয়ের উপাচার্য ডক্টর প্রতাপ জ্যোতি সন্দিকৈ। ছাত্রবাসটোর প্রাক্তন আবাসী সকলে নিজা অনুদানে নির্মাণ করেছে আহোম সেনাপতি মহাবীর লাচিত বরফুকনের এই প্রতিমূর্তি। এই প্রতিমূর্তি ভাস্কর্য শিল্পী বীরেন সিংহই সাজি উলিয়াইছে। লাচিত দিবসের সংগতি রাখি আবাসটিত বসবাস করা মৃত প্রাক্তন ছাত্র সকল আত্মার সদগতির কারণে মৌন প্রার্থনা করার অন্তরঙ্গ বার্তালাপ অনুষ্ঠানের আয়োজন করা হয়। বীর লাচিত বরফুকনের যে স্বদেশ প্রেম, এই স্বদেশ প্রেম ভারতের বিশ্বর সকলে জানক। এই স্বাধীন যে জয়গান, এই জয়গান বীর লাচিতে আপনার আমাক শিকাই থ গেছে। এই ঐতিহাসিক বিরল মুহূর্ত আমি খুবই আনন্দিত হয়েছি। মই ভাবো যে এটা স্বাভিমান, আসলে আমার জাতীয় জীবনের স্বাভিমান হয় লাচিত বরফুকন, জাতীয় জীবনের সমৃদ্ধি যেটু মানে শক্তিশালী একটা মানে বার্তা মানে লাচিত বরফুকনে আমাক প্রদান করেছে। আর আসলে লাচিতর শক্তি, লাচিতর আদর্শ আমার মাজত থাকা উচিত আর থাকিব লাগে আর আছে বলে মই ভাবো। কারণ তেখেত আছিল এজন সামরিক যোদ্ধা, কিন্তু আমি আমার কর্মযুদ্ধত যাতে জয়ী হব পাৰো, সফল হব পাৰো আর একাগ্রতার আমি আমার দৈনন্দিন কার্যবিলাক কৰি যাব পাৰো, সেইটো কারণে লাচিত আমার প্রতি মুহূর্তের এক প্রেরণা হয়ে রব।
অদম্য সাহস আৰু ত্যাগৰ প্ৰতীক জাতীয় বীৰ লাচিত বৰফুকনৰ আজি 397 সংখ্যক জন্ম জয়ন্তী। বীৰজনাৰ স্মৃতি সৌৰী মহানগৰী ফাঁচী বজাৰ চৰকাৰে কেন্দ্ৰীয়ভাৱে আয়োজন কৰিছে লাচিত দিৱস। অসম চৰকাৰৰ সাংস্কৃতিক সঞ্চালকালয়ৰ উদ্যোগত ফাঁচী বজাৰত আয়োজিত লাচিত দিৱসত অংশগ্ৰহণ কৰে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে। মুখ্যমন্ত্ৰীৰ লগতে লাচিত দিৱসৰ অনুষ্ঠানত উপস্থিত থাকে শিক্ষামন্ত্ৰী সিদ্ধাৰ্থ ভট্টাচাৰ্য, মন্ত্ৰী নৱ কুমাৰ দলে, সাংসদ কুইন ওজা, মুখ্যমন্ত্ৰীৰ আইনী উপদেষ্টা শান্তনু ভৰালীকে ধৰি কেইবাগৰাকী বিশিষ্ট ব্যক্তি। বীৰ লাচিত বৰফুকনে আমাক প্ৰতিষ্ঠা দিছে, বিশ্বৰ বুকুত এটা সুকীয়া মৰ্যাদা দিছে জাতিটোক। সেইবাবে আমাৰ লক্ষ্য অসমৰ বৰাক ব্ৰহ্মপুত্ৰ পাহাৰ ভৈয়ামত বসবাস কৰা বৃহত্তৰ অসমীয়া সমাজখনে মিলাপ্ৰীতিৰে কঠোৰ পৰিশ্ৰমৰ দ্বাৰা নিজৰ দক্ষতা আমি প্ৰদৰ্শন কৰিম আৰু আমি অসমক ভাৰতবৰ্ষৰ বুকুত শ্ৰেষ্ঠ ৰাজ্য হিচাপে প্ৰতিষ্ঠা কৰাৰ যাত্ৰাত আমি দৃঢ়তাৰে আগবাঢ়ি যাম। গতিকে আজি শুভক্ষণত মই বীৰ লাচিত বৰফুকনৰ গভীৰ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছোঁ আৰু তেখেতৰ পৰা আশীৰ্বাদ বিচাৰিছোঁ যাতে আগন্তুক দিনত আমাৰ সমাজখনে তেখেতৰ আদৰ্শৰে দৃঢ়তাৰে মৰ্যাদাৰে জাতিটোক আগুৱাই নিয়াৰ ক্ষেত্ৰত সফলতা অৰ্জন কৰিব পাৰে। মুৰব্বীবিহীন শিৱসাগৰ জিলা ঔষধ বিতৰক সংস্থাৰ কাৰ্যালয় মাহেকত এদিনো কাৰ্যালয়ত উপস্থিত নাথাকে ঔষধ পৰিদৰ্শক। সাতখন জিলাৰ দায়িত্বত মাত্ৰ এজনে পৰিদৰ্শক। ঔষধ বিতৰক সংস্থাৰ বিষয়াই পৰিচালনা কৰে ঔষধ পৰিদৰ্শকৰ কাৰ্যালয়। ঔষধ পৰিদৰ্শক কৃষ্ণ বৈশ্যৰ বিৰুদ্ধে এই অভিযোগ। ফাৰ্মাচীত অভিযান চলাই অনিয়মৰ তথ্য পোৱাৰ পিছতো জ্যেষ্ঠ ঔষধক কৃষ্ণ বৈশ্য, তিনিচুকীয়াৰ চৰাইদেউ, যোৰহাট, গোলাঘাট, মাজুলী আৰু শিৱসাগৰৰ দায়িত্বটো আছে কৃষ্ণ বৈশ্য, কিন্তু তেওঁ এনেদৰে অনিয়মীয়া উপস্থিতি বুলি অভিযোগ উত্থাপিত হৈছে আৰু বহু অনিয়মৰ তথ্য পোৱাৰ পিছতো কোনো ধৰণৰ পদক্ষেপ গ্ৰহণ নকৰাৰ অভিযোগ উত্থাপিত হৈছে ঔষধ পৰিদৰ্শকগৰাকীৰ বিৰুদ্ধে। আমি বিভিন্ন সময়ত দাবী উত্থাপন কৰিছোঁ যে শিৱসাগৰত ঔষধ পৰিদৰ্শকৰ অভাৱ। আজি বহুদিন ধৰি সেই চকীখন খালী হৈ আছে, কিন্তু যি এজন ঔষধ পৰিদৰ্শক আজি আছে তেওঁ তিনিখন ডিষ্ট্ৰিক্টৰ দায়িত্বত আছে আৰু সেইও সিদিনা তেওঁ শিৱসাগৰলৈ আহিলে। শিৱসাগৰলৈ আহি পেলাহেনি কেইখনমান মুষ্টিমে কেইখনমান ফাৰ্মাচী তেওঁ চাপা মাৰিলে। এখন হৈছে মহাদেৱী ফাৰ্মাচী, দ্বিতীয় হৈছে আমাৰ চালা মহাদেৱী, দুই নম্বৰ দামানী, আৰু তিনি নম্বৰ এনেকৈ কেইখনমান ফাৰ্মাচী চালা হেৰি কৰিলে, ছানবিন কৰিলে, কৰি দেখিলে যে তাত ফাৰ্মাচিষ্ট নাই আৰু তেওঁলোকক চৌকছ কৰিলে। কিন্তু অতি পৰিতাপৰ বিষয়ে তেওঁ চৌকছ কৰাৰ পিছত সেইখনৰ এটা ভিতৰুৱা বুজাবুজিৰ মাজে কিন্তু সেইখন চলিবলৈ আজি তাৰিখত দি আছে, কোনো বিহিত ব্যৱস্থা তেখেতে গ্ৰহণ নকৰিলে। পশ্চিমবংগৰ পাকৰিগুৰিত 17 লাখ টকাসহ দুজনক আটক কৰা হৈছে। দুটা লোক দুজন হৈছে বৰপেটাৰ জহিৰুল ইছলাম, স্বপন সাহা। পাকৰিগুৰি তালাচী চকীত কুমাৰগ্ৰাম আৰক্ষীৰ অভিযান আৰু আৰক্ষীয়ে জব্দ কৰিছে এখন এছইউভি বাহনসহ দুজনকৈ ব্যক্তিক। আৰু এনেদৰে 17 লাখ টকাসহ দুজনক আটক কৰা হৈছে বৰপেটাৰ জহিৰুল ইছলাম আৰু স্বপন সাহা। পাকৰিগুৰি তালাচী চকীত কুমাৰগ্ৰাম আৰক্ষীয়ে অভিযান চলোৱাৰ পিছতেই এছইউভি বাহনসহ দুজনক ইতিমধ্যে আৰক্ষী আটক কৰিছে আৰু 16 লাখ টকা ইতিমধ্যে তেওঁলোকৰ পৰা জব্দ কৰা হৈছে। কি কাৰণে আৰু কলৈ 16 লাখকৈ টকা সৰবৰাহ কৰিছিল এই দুই যুৱকে তাক লৈ ইতিমধ্যে আৰক্ষীয়ে অনুসন্ধান আৰম্ভ কৰিছে আৰু দুয়োজনক এছইউভি বাহনসহ ইতিমধ্যে পাকৰিগুৰিত আৰক্ষীয়ে আটক কৰিছে। নগাঁৱৰ কঠীয়াতলীৰ আহুতলীৰ অঘটন, বিদ্যুৎপৃষ্ট হৈ মৃত্যুমুখত পৰিছে এটি বন্যহস্তী। বন বিভাগে হাতী খেলিবলৈ লগোৱা সৌৰচালিত বিদ্যুৎ পৰিবাহী তাঁৰত লাগি হাতীটোৰ মৃত্যু হোৱাৰ সন্দেহ কৰিছে স্থানীয় লোকে। পিছত স্থানীয় লোকে বন বিভাগক খবৰ দিয়াত বন বিভাগৰ লোক ঘটনাস্থলীত উপস্থিত হৈ বন্যহস্তীটো উদ্ধাৰ কৰি মৰণোত্তৰ পৰীক্ষাৰ ব্যৱস্থা কৰিছে। কঠীয়াতলীৰ দৃশ্য দেখুৱাইছোঁ। আহুতলীৰ অঘটন, বিদ্যুৎপৃষ্ট হৈ মৃত্যুমুখত পৰিছে এটা বন্যহস্তী। বন বিভাগে হাতী খেলিবলৈ লগোৱা সৌৰচালিত বিদ্যুৎ পৰিবাহী তাঁৰত লাগি ইতিমধ্যে হাতীটোৱে অতি কৰুণভাৱে মৃত্যুমুখত পৰিছে। স্থানীয় লোকে বন বিভাগক খবৰ দিয়াত বন বিভাগৰ লোক ঘটনাস্থলীত উপস্থিত হৈ বন্যহস্তীটো উদ্ধাৰ কৰি মৰণোত্তৰ পৰীক্ষাৰ ব্যৱস্থা কৰিছে।
গোলাঘাটত মুন্না ভাই MBBS নিজকে MBBS বুলি পরিচয় দি বিভিন্নজনক প্রবঞ্চনা করে সোমাল রঙাঘরত নিজকে ডক্টর রাজু চন্দ্র হাতীকাকতি আর নাজিরাত ঘর বলে পরিচয় দিয়া এই ভুয়া MBBS টুক দুজনমান যুবকে কৌশলে করাক্ত করে সমজাই দিয়ে গোলাঘাট আরক্ষী বোকাঘাটর দীপলু চাহ বাগিচার সুনন্দন বড়ো নামের এজন যুবকর পৰা রাজুয়ে কৌশলে সরকাইছিল 3,000 টাকা ধন ধারলে লয়ে দি থাকে আসছিল 5,000 টাকার ব্যাঙ্ক চেক ঠিক তেদরে বরজান চাহ বাগিচার এজন ফার্মাসিষ্টরপরাও সরকাইছিল 3,000 টাকা এনেদরে বহু কেজনেরপরা ধন সরকার ঘুরাই দিয়া নাছিল রাজুয়ে সে ভুয়া MBBSক ধরবলে এবার রচনা করলে নতুন কৌশল গোলাঘাট নগর এখন ফার্মাসীত এজন চিকিৎসকর প্রয়োজন বলে মুন্না ভাই MBBSক ভুয়াকে জানাই দিয়া হল মুন্না ভাই MBBSও চাকরি বিচারি গেল উক্ত ফার্মাসীল আর চিকিৎসক হিসাবে সেবা আগবলে অহা ভুয়া চিকিৎসকক এইবার এনেদরে করাক্ত করলে যুবক কেজন বলে যে আপনার ডক্টর হয়ে মানে জয়েন করব বিচার এনে কেন বলে কয়ে আমার হেলথ সিস্টেমের লগত কথা সথা পাতিলে ভালকে মোক কলে মোক বোলে একদম বিপদ এটা হয়েছে ভাইটি তুমি সহায় করবা নাকি মো বোলো কি আসলে স্যার কোকসন বোলে মানে তোমাক ঘরভাবে কোথাও এনেকে কোথাও মোক 3,000 টাকা এটা ধার দিয়া পয়সাটা দিয়ার পিছন মোক চেক দিছে চেকখন আকৌ মো পা লৈছে 3,000 কিন্তু মোক দিছে 5,000 মানে তেতিয়া হইল আপনি যে 5,000 লিখিলে কোথায় নয় মো বোলে পটকে ভুল হয়ে গেল তুমি লাগিলে মানে জয়েন করার পিছন ঘুরাই দিবা ঠিক আছে মানে বোলো এনেকে কলো দি দিম বলে সবকে বেলেগ বেলেগ একাউন্টর মানে দিয়ে তার মানে চেকখন বেলেগ বেলেগ একাউন্টে দিয়ে কোনো একাউন্টতে কিন্তু পয়সা নাই তারপর ফোন রিসিভ নকা সেই মানে প্লেনিং তো মানে দোকানত মাতিলো বহিবলে সেই আহতে আজি ধরলো আর সেইটাই ফোন করলে ফোন নটিজেবল হয়ে থাকে নাপাওগে তো মূর ক্ষেত্রে তেনেকে আর একদিন ফোন করলো বে তোমার 3,000 কি তোমার 30,000 টাকা দিন রবাসন রবা কিছু এনেক দিন তো গয়ে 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 আছে নাম কি তার মানে জানা মতে যেটা কইছে যে ডক্টর রাজু হাতী কাকতি গোলাঘাটত নিশা ডকাইতৰ সন্ত্ৰাস গোলাঘাট বেঙেনা খোৱাৰ এটা পৰিয়ালত সোমাই ডকাইতৰ সন্ত্ৰাস নিশা বেঙেনা খোৱাৰ দুলুপাল নামৰ এজন লোকৰ ঘৰত নিশা প্ৰায় 8 বজাত প্ৰৱেশ কৰে এটা ডকাইতৰ দলে হাতত কুকুৰী আৰু অচেতন কৰা ঔষধৰ স্প্ৰে মেচিন গৃহস্থৰ কুকুৰটোৱে চিঞৰাত কুকুৰটোক অচেতন খোৱা স্প্ৰে মাৰি অচেতন কৰি ডকাইতে পলায়ন কৰে দুলুপালৰ ঘৰৰ পিছফালৰ পৰা সোমাওঁতেই লোকসকলে সাৰ পাই চিঞৰ বাখৰ কৰাত ডকাইতে পলায়ন কৰে পুৱাৰ ভাগলৈহে কুকুৰটো সচেতনতা আহে বুলি জনায় পৰিয়ালে জীবনত ইমান বুড়া হয়ে গেল এতিয়ালৈকে এনেকে পোৱা নাই মই এতিয়া কপি আছো জানো না কুকুরটোর কারণে বাঁচি গেল আর স্প্রেটো মারিব নালে মই কম্বল ঢাকি দিলো কুকুরটোকে মারি মারি উলাই গেছে স্প্রেটো মই দাদা দেখেছো তো মই দাদা তো সব মনা গেছে মুক নিউজ এদিনত বিহারের সুপার 30 সঞ্চালক আনন্দ কুমার গুয়াহাটি উচ্চ ন্যায়ালয়ত আনন্দ কুমার বিরুদ্ধে এক গোচর তার পিছতে 26 নভেম্বর ন্যায়ালয়ত হাজির হবলে নির্দেশ দিয়েছিল আনন্দ কুমারক নিউজ এইটিনের সত্যি হওয়া একচুটিয়া এক্সক্লুসিভ সাক্ষাৎকার আনন্দ কুমারে কয় যে 26 নভেম্বর গুয়াহাটি উচ্চ ন্যায়ালয়ত হাজির হব বিরুদ্ধে উত্থাপিত অভিযোগ খণ্ডন করে এয়া এক ষড়যন্ত্র বলে মন্তব্য করেছে আনন্দ কুমার এক্সক্লুসিভ সাক্ষাৎকার গ্রহণ করেছে সাংবাদিক রজনীশ কুমারে सुपर 30 के संचालक आनंद कुमार को गुवाहाटी हाईकोर्ट ने 26 नवंबर को पेश होने का आदेश जारी किया है हमारे साथ सीधे सुपर 30 के संचालक आनंद कुमार हैं हम बात करते हैं क्या लग रहा है कि आपकी मुश्किलें बढ़ गई है कुछ मुश्किलें नहीं बढ़ी है मैं न्यायालय का मान देता हूं मैं पेश भी हूंगा जवाब भी दूंगा दरअसल में क्या है कि बिहार जैसे जगह में जिसको लोग बदनाम करते हैं उसकी छवि खराब करते हैं दो चार लोग ऐसे हैं जो कि सुपर 30 की लोकप्रियता को नहीं पचा पा रहे वो हारे हुए इंसान जो जीवन में कुछ नहीं कर पाए मुझे ही बदनाम करके मुझे ही गिरा के अपना नाम बनाना चाहते आज तक आनंद कुमार ने किसी से एक रुपया चंदा नहीं लिया न सरकार से लिया न प्राइवेट एजेंसी से लिया और गुवाहाटी के जो चार बच्चे मुझ पर केस किया वो कहीं ना कहीं बिहार के ही लोगों से इंस्पायर हैं वो चारों बच्चे आज तक न मुझसे पढ़ने आए न मेरा इंट्रेंस टेस्ट दिया न कभी मुलाकात की फिर वो आरोप लगा रहे हैं कि आनंद कुमार मेरे साथ बेईमानी किया तो ये कैसे हो सकता है पूरा मामला क्या है ये पूरा मामला यही है कि चार बच्चे जो हैं वहाँ गुवाहाटी के वो उन्होंने एक PIL दाखिल किया है कि आनंद कुमार ने
लूट की है, जबकि आज तक हमने किसी से एक रुपया चंदा नहीं लिया और उन बच्चों के साथ मेरा कोई ताल्लुकात है ना, वो आज तक टेस्ट देने आए ना पढ़े ना कोई लेना देना है। मुझे न्यायालय पर पूरा विश्वास है कि मुझे न्याय मिलेगा, एक बात। दूसरी बात जो इम्पोर्टेंट मैं बताना चाहता हूँ और ज़रूर आप लोगों को बताना चाहता हूँ कि देखिए कितनी दुख की बात है कि बिहार में कोई व्यक्ति जब आगे बढ़ रहा है तो उसको इस तरह से परेशान किया जा रहा है। अभी हमारे भाई पर पिछले 22 दिसंबर पर हाईवा ट्रक चढ़ाकर जानलेवा हमला किया गया जिससे उसके पैर 3 टुकड़े में टूट गए। हमारी गाड़ी पर एक बार बहुत ज़बरदस्त पथराव हुआ, दोनों का FIR है, अभी तक कोई जाँच नहीं हुई। अरे भाई आप क्या चाहते हैं कि गरीब का बच्चा को आनंद कुमार पढ़ाना बंद कर दे? आप क्या चाहते हैं कि हम अपनी कार्रवाई को रोक दे? नहीं, इससे हम डरने वाले नहीं हैं, कोर्ट का सम्मान करते हैं, जवाब देंगे और सच बहुत जल्दी आपके सामने आएगा। लेकिन 24 तारीख को आपको लेक्चर देने के लिए फॉरेन भी जाना है और लेक्चर कहां पर है, और 26 को आपको जो है गुवाहाटी भी पेश होना है, ऐसे में पूरी बात बताएं कि पहले लेक्चर आप देने जाएंगे या फिर पेश होने? नहीं नहीं, एकदम हम जा रहे हैं, लेक्चर देने भी जाएंगे और कोर्ट का सम्मान भी करेंगे, कोर्ट के आदेशों का पालन भी करेंगे। 24 को कैम्ब्रिज यूनियन में लेक्चर देने जाना है, जो हमारे लिए बहुत गर्व की बात है। आज तक आनंद कुमार ने बिहार का नाम को बढ़ाया है, एक रुपया किसी से नहीं लिया है, न कोई गड़बड़ी की है, इसलिए आनंद कुमार डरने वाला नहीं है। जाएगा कैम्ब्रिज में, अपनी बातों को रखेगा, गुवाहाटी भी जाएगा और अपनी बातों को रखेगा। 26 तारीख को आप कोर्ट में पेश हो रहे हैं, वहाँ हमारे वकील के राय के अनुसार हम वह कोर्ट का सम्मान करें जी। ये चार लड़के जो हैं, ये आपसे कभी मुलाकात किए थे इससे पहले? जैसे 26 बच्चों की लिस्ट की बात आ रही है, 2018 में लिस्ट मांगा गया था। हम लोग हमेशा हर बार बच्चों का लिस्ट दिया है, पिछले बार आप लोग आए थे, आपके नेटवर्क से लोग आए थे, लिस्ट दिया है, बच्चा रहता है। इसमें कोई ऐसा मामला ही नहीं है कि PIL का बने, कोई गड़बड़ी ऐसी नहीं है कि एक प्राइवेट आदमी पर कोई PIL के लिए हरास करने के लिए किया गया है। न्यायालय मुझे न्याय देगा, सुपर 30 का नहीं, पूरे बिहार का डंका पूरे दुनिया में मैं बजाऊंगा और दिखाऊंगा कि गरीब बच्चे जिनमें टैलेंट है, प्रतिभा है, वो कैसे दुनिया के उन ऊंचाइयों तक पहुंचते हैं जहां तक उनसे कोई उम्मीद नहीं। एक और सवाल कि 2008 के बाद उन छात्रों का आरोप है कि आप सुपर 30 नहीं चला रहे हैं, रामानुजम चला रहे हैं। जवाब देंगे, आप टेंशन मत लीजिए, आप हर साल आते हैं, बच्चों से मिलते हैं, रिजल्ट का देखते हैं, आप खुश रहिए, सब कुछ अच्छा होगा। बिल्कुल, तो हमारे साथ आनंद कुमार थे जिनका कहना है कि हर मुश्किलों का सामना हम कर रहे हैं और करेंगे भी, कुछ लोग हैं जो हमें परेशान कर रहे हैं, बिहार की छवि खराब करना चाह रहे हैं। लेकिन आनंद कुमार की बात अगर करें तो इन पर ऋतिक रोशन ने हाल में ही फिल्म बनाया था और फिल्म हिट की थी, फिर से ये कैम्ब्रिज इन्हें बुलाया और कैम्ब्रिज यूनिवर्सिटी भी जा रहे हैं लेक्चर देने के लिए, साथ ही 26 तारीख को ये कोर्ट में भी गुवाहाटी में पेश होने वाले हैं।